এই চৰাইদেউৰ বিষয়ে নাজানে বা ইয়াৰ কোনো তথ্য আজি অসমীয়া সমাজত বা অসমত নাই। গতিকে আমি সদৌতে এখন ছাত্ৰ সন্থাই এটা কথা উপলব্ধি কৰিছিলোঁ যে আমি যদি আমাৰ মূল ভেটিটো অসম তথা অসমীয়াৰ যি মূল ভেটি মূল জনক সেই জনকজনে য'ত প্ৰথম খুটি মাৰিছিল সেই খুটিটো যদি আমি নাজানো, আমাৰ নিজৰ ঘৰখনৰ বৰ ভেটিটোৰ কথা যদি নাজানো, তেতিয়াহ'লে আমি হয়তো আমাৰ জাতিটোৰ কোনো অস্তিত্ব নাথাকিব। গতিকে আমি সাম্প্ৰতিক অসমৰ যি অৱস্থা, যি দুৰৱস্থা, এই সকলোবিলাকলৈ লক্ষ্য কৰি আমি সদৌতাই হোম ছাত্ৰ সন্থাই আমি শান্তি সম্প্ৰীতি আৰু প্ৰগতিৰ লগতে আমাৰ অসম আৰু অসমীয়াৰ যি অস্তিত্ব সেই অস্তিত্ব পৰীক্ষাৰ কাৰণে এই চৰাইদেউৰ পুনৰ উদ্ধাৰ, অন্বেষণ, পৰ্যবেক্ষণ আৰু ইয়াক সঠিক ৰূপত আমি সংৰক্ষণ কৰাৰ উদ্দেশ্যে এই চৰাইদেউলৈ যাওঁ আহক শীৰ্ষক যিটো কাৰ্যসূচী, এই কাৰ্যসূচী আমি হাতত লৈছিলোঁ।